ধুলা আৰক্ষী থানাৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উৎপল বৰাৰ ভাড়াঘৰ সিল কৰা হৈছে। গুৱাহাটীৰ পৰা যোৱা চিআইডিৰ এটা দলে সিল কৰে মঙলদৈৰ জ্যোতিনগৰত থকা উৎপল বৰাৰ ভাড়াঘৰ। আৰক্ষী বিষয়া উৎপল বৰাৰ ভাড়াঘৰ সিল কৰাৰ পূৰ্বে চিআইডিৰ দলটোৱে অভিযান চলালে গেৰিমাৰিত থকা শহুৰেকৰ ঘৰত। চিআইডিৰ অভিযানৰ সময়ত উপস্থিত আছিল মঙলদৈ সদৰ আৰক্ষীৰ দল। উল্লেখযোগ্য যে ঢেকিয়াজুলিৰ বন্ধ কৰা কিশোৰী হত্যাকাণ্ডৰ ঘটনাক গাপ দিয়াৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল ধুলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰা। সোমবাৰে দিনচোৰা জিলাৰ অন্তত চিআইডিয়ে গ্ৰেপ্তাৰ কৰে অ' চি উৎপল বৰাক। বৃহৎ ধনৰ উৎকোচৰ বিনিময়ত সাৰি গৈছিল মূল অভিযুক্ত। দৰঙৰ ধুলাত এছ এছ বি জোৱান কৃষ্ণ কমল বৰুৱাৰ বাসগৃহত ৰহস্যজনকভাৱে মৃত্যু হৈছিল এগৰাকী বন্ধ কৰা কিশোৰীৰ। এই ঘটনা সংঘটিত হোৱাৰ পাছতেই সেই সময়ত সমগ্ৰ ঘটনাক আত্মহত্যাৰ ৰূপ দিছিল কৃষ্ণ কমল বৰুৱাৰ লগতে অ' চি উৎপল বৰাই।